নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম সখী এক্সপ্ৰেছ স্কিম সম্পৰ্কত। এই অসম সখী এক্সপ্ৰেছ স্কিম কি আৰু এই স্কিমৰ আণ্ডাৰত কোনে সুবিধা লাভ কৰে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লগতে এই স্কিমৰ সুবিধা লাভ কৰিবলৈ হ'লে বা এই স্কিমৰ বাবে আপোনালোকে আবেদন কৰিবলৈ কি কি ডকুমেণ্টছ লাগিব সেই সম্পৰ্কেও আলোচনা কৰিম। অসম গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ অধীনত যিসকল সখীয়ে কাম কৰি আছে, বিশেষকৈ আত্মসহায়ক গোটৰ যিসকল সখীয়ে কেডাৰ হিচাপে কাম কৰি আছে, সেই সখীসকলক কাম কৰাৰ সুবিধাৰ বাবে স্কুটি দিয়াৰ যিখন আঁচনি, সেই আঁচনিখনেই হ'ল আছাম সখী এক্সপ্ৰেছ স্কিম। আঁচনিখনৰ সবিশেষ আপোনালোকে চাওক। স্কিম নেম হ'ল সখী এক্সপ্ৰেছ স্কিম। ইন্ট্ৰডিউচ কৰিছে এখন চিফ মিনিষ্টাৰ অৱ আছাম হিমন্ত বিশ্ব শৰ্মা। 2020-21ত ইতিমধ্যে সখীসকলক এই স্কিমৰ আণ্ডাৰত স্কুটি প্ৰদান কৰা হৈছিল আৰু বেনিফিচাৰিজ হ'ল ছেল্ফ হেল্প গ্ৰুপছ ওমেন অৱ দ্য ষ্টেট। ৰাজ্যখনৰ যিবিলাক আত্মসহায়ক গোট আছে, সেই আত্মসহায়ক গোটৰ সখীসকল হ'ল এই আঁচনিৰ বেনিফিচাৰী। আঁচনিখনৰ মূল লক্ষ্য বা উদ্দেশ্য হৈছে মহিলাসকলৰ যি আত্মসহায়ক গোট আছে, সেই আত্মসহায়ক গোটক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সহায় কৰা আৰু বেনিফিটছ হ'ল স্কুটাৰ্ছ অৰ্থাৎ স্কুটি। অফিচিয়েল ৱেবছাইটটো আপোনালোকে চাব পাৰে https:/assam.gov.in গৈ আপোনালোকে এই সম্পৰ্কত তথ্যখিনি চাব পাৰে। অসম সখী এক্সপ্ৰেছ যিখন আঁচনি, এই আঁচনিখনৰ প্ৰথম সুবিধা লাভ কৰা সখীসকল আছিল জীৱিকা সখী। এই আঁচনিখন প্ৰথম আৰম্ভ কৰা হৈছিল জীৱিকা সখী এক্সপ্ৰেছ স্কিম হিচাপে আৰু এই স্কিমটো আছাম ষ্টেট ৰুৰেল লিভলিহুড মিছনৰ অধীনত আৰম্ভ হৈছিল। 2021-22 বিত্তীয় বৰ্ষত 6,670খন স্কুটাৰ ডিষ্ট্ৰিবিউট কৰা হৈছিলে এই কমিউনিটি কেডাৰসকলৰ মাজত। 2020-21 বিত্তীয় বৰ্ষত 4,238খন স্কুটাৰ ডিষ্ট্ৰিবিউট কৰা হৈছিলে। দুটা বছৰত অসম গভৰ্ণমেণ্টে 10,908খন স্কুটাৰ ইতিমধ্যে ডিষ্ট্ৰিবিউট কৰিছে আৰু এই স্কিমত বিশেষকৈ কৃষি সখী, বীমা সখী, পশু সখী আৰু জীৱিকা সখীসকল বেনিফিচাৰী হিচাপে অন্তৰ্ভুক্ত হৈছে। এই আঁচনিৰ অধীনত এপ্লাই কৰিবৰ বাবে আপোনালোকক কি কি ডকুমেণ্টছ লাগিব সেইটো আপোনালোকে চাওক। ID প্ৰুফ লাগিব, ফোন নাম্বাৰ লাগিব, ষ্টেট প্ৰুফ লাগিব আৰু ইমেইল ID লাগিব। যিহেতু এইকেইটা আপোনালোকক ডকুমেণ্টছ লাগিব ঠিকেই, কিন্তু তাৰ লগতে আপুনি যে ASRLM গোটৰ লগত জড়িত বা ASRLM কেডাৰ হিচাপে কাম কৰি আছে, তাৰো আপোনালোকে প্ৰমাণ হিচাপে দিব লাগিব। এই স্কিমৰ অধীনত ইতিমধ্যে পশু সখী, বীমা সখী বা জীৱিকা সখীসকলে স্কুটাৰ পাইছে, কিন্তু বৰ্তমান অৱস্থাত অসম গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত আৰু বহুত কেডাৰৰ নতুন নতুন পদ সৃষ্টি হৈছে। এতিয়া সকলোৰে মনত প্ৰশ্ন হৈছে যে এই নতুন কেডাৰসকলে এই সুবিধা লাভ কৰিব নে নাই, কোনসকল সখীয়ে এই আঁচনিৰ সুবিধা লাভ কৰিব, সেই প্ৰশ্নটো বিশেষভাৱে উত্থাপিত হৈছে। আপোনালোকে যিহেতু সময়তহে গম পাব। এই আঁচনিৰ অধীনত এতিয়ালৈকে অনলাইন আৰম্ভ হোৱা নাই। যদি অনলাইন আৰম্ভ হয় আপোনালোকক জনাবলৈ চেষ্টা কৰিম। লগতে কিন্তু এই কথাটো আপোনালোকে জানিব যে আছাম সখী এক্সপ্ৰেছ যিখন স্কিম, এই স্কিমখনত অনলাইন সাধাৰণতে কেডাৰসকলে ডাইৰেক্টলি এতিয়ালৈকে কৰা নাই। যদি এইবাৰ অনলাইন ডাইৰেক্টলি কৰিবলৈ দিয়ে তেতিয়াহ'লে আপোনালোকে নিশ্চয় গম পাব, যিহেতু যিসকল ব্লকৰ ASRLMৰ লগত জড়িত বিষয়ববীয়া, তেখেতসকলৰ অধীনতে সাধাৰণতে নামবিলাক চিলেক্ট কৰি পঠিওৱা হয়। যোৱা 21-22 বৰ্ষৰ স্কুটি প্ৰদান অনুষ্ঠানটো যিহেতু আগষ্ট মাহত হৈছিলে, গতিকে এইবাৰ কেতিয়া হয় সেই সম্পৰ্কে জানিবলৈ আপোনালোকে অপেক্ষা কৰিব লাগিব। যদি আপোনালোকে কোনোবাই এই ক্ষেত্ৰত নতুন কিবা আপডেট পাইছে বা অনলাইন কৰিছে বা আপোনালোকৰ নাম চিলেক্ট হৈছে, তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।